দিনটোৰ কেইবাটা গুৰুত্বপূৰ্ণ খবৰৰ ভিতৰত প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে 4 অক্টোবৰত ৰাজ্যসভাৰ নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব এখন আসনৰ বাবে আৰু সেই আসনৰ বিজেপিৰ প্ৰাৰ্থী হ'ব সৰ্বানন্দ সোণোৱাল। অসমত খালি হৈ থকা ৰাজ্যসভাৰ এখন আসনৰ বাবে নিৰ্বাচন আয়োগে বৃহস্পতিবাৰে নিৰ্বাচনৰ দিন ঘোষণা কৰিছে। BPF সাংসদ হিচাপে পদত্যাগ কৰা বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ আসনখনত 4 অক্টোবৰত নিৰ্বাচন অনুষ্ঠিত হ'ব। ৰাজনৈতিক মহলত চলি থকা জল্পনা কল্পনা অনুসৰি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে মোদী মন্ত্ৰীসভাত স্থান লাভ কৰা সৰ্বানন্দ সোণোৱালেই হ'ব উক্ত ৰাজ্যসভাখনত শাসকীয় BJP দলৰ প্ৰাৰ্থী। ইপিনে নিৰ্বাচন আয়োগে জাৰি কৰা প্ৰেছ বিজ্ঞপ্তি অনুসৰি অসমৰ এখনৰ লগতে তামিলনাডুৰ দুখন, পশ্চিমবংগ, মহাৰাষ্ট্ৰ, পুডুচেৰী আৰু মধ্যপ্ৰদেশৰ এখনকৈ আসনতো উপ নিৰ্বাচন অনুষ্ঠিত হ'ব। আয়োগে জাৰি কৰা নিৰ্বাচনী কাৰ্যসূচীত কোৱা হৈছে যে মুঠ 7খন ৰাজ্য বা আসনৰ বাবে অধিসূচনা জাৰি কৰা হ'ব 15 ছেপ্টেম্বৰত। 22 ছেপ্টেম্বৰৰ ভিতৰত দাখিল কৰিব লাগিব মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন ধাৰ্য কৰা হৈছে 27 ছেপ্টেম্বৰ। লগতে কোৱা হৈছে যে 4 অক্টোবৰত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ দিনাই ভোট গণনা তথা ফলাফল ঘোষণা কৰা হ'ব। আয়োগে জাৰি কৰা প্ৰেছ বিজ্ঞপ্তিত এয়াও জনোৱা হৈছে যে অধিসূচনা জাৰি কৰা মাত্ৰেই সমগ্ৰ নিৰ্বাচনী প্ৰক্ৰিয়া COVID-19 নিৰ্দেশনা অনুসৰি পৰিচালিত হ'ব। দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ হৈছে পুলিচ ভেৰিফিকেশ্যন অবিহনেই চাকৰিক যুত দিব পাৰিব নিবনুৱা যুৱক যুৱতীয়ে চাকৰি লাভ কৰাৰ পিছত পুলিচ ভেৰিফিকেশ্যনৰ বাবে বহুদিন অপেক্ষা কৰিবলগীয়া হোৱাৰ পৰিপ্ৰেক্ষিতত আজিৰ কেবিনেটত এতিয়াৰে পৰা চাকৰি যোগদানৰ ক্ষেত্ৰত পুলিচ ভেৰিফিকেশ্যন ব্যৱস্থা প্ৰত্যাহাৰ কৰে। ইয়াৰ সলনি চাকৰি লাভ কৰাসকলে কোড এফিডেফি যোগে ছেল্ফ ডিক্লাৰেশ্যন দিলেই হ'ব। চৰকাৰে সেই নথিক সত্য নথি হিচাপে গ্ৰহণ কৰিব আৰু সেই নথি সংশ্লিষ্ট বিভাগৰ অথবা পাৰ্চনেল বিভাগৰ ৱেবছাইটত উপলব্ধ হ'ব। কোনোবাই ভুল তথ্য দিলে তেওঁলোকক চাকৰিৰ পৰা বৰ্খাস্ত কৰাৰ লগতে আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু একেদৰে নিয়োগ বিনিময় কেন্দ্ৰত নিবনুৱাৰ নাম পঞ্জীয়নৰ ক্ষেত্ৰতো আজিৰ কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যৰ উচ্চ শিক্ষাখণ্ডত সুখবৰ, দেশৰ 8খন স্থানত গুৱাহাটী IIT-ৰ নাম। ৰাজ্যৰ উচ্চ শিক্ষাখণ্ডৰ বাবে এয়া এক সুখবৰ। উচ্চ শিক্ষা প্ৰদান কৰা দেশৰ শীৰ্ষ 100খন শিক্ষানুষ্ঠানৰ ভিতৰত অসমৰ 4খন শিক্ষানুষ্ঠান উজলিবলৈ সক্ষম হৈছে। সামগ্ৰিকভাৱে শিক্ষানুষ্ঠানসমূহৰ ভিতৰত দেশৰ 8নম্বৰ স্থানত আছে গুৱাহাটী IIT, 67নং স্থানত আছে গুৱাহাটী বিশ্ববিদ্যালয়, 73 সংখ্যক স্থান লাভ কৰিছে তেজপুৰ বিশ্ববিদ্যালয়ে আৰু তালিকাৰ 93নং স্থানত আছে শিলচৰ নেশ্যনেল ইনষ্টিটিউট অৱ টেকন'লজি। কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে নেশ্যনেল ইনষ্টিটিউচনেল ৰেংকিং ফ্ৰেমৱৰ্কৰ অধীনত জাৰি কৰা ইণ্ডিয়া ৰেংকিংছ 2021 ৰাজ্যৰ বাবে এই সুখবৰ কঢ়িয়াই আনিছে। আনহাতে দেশৰ শীৰ্ষ 100খন বিশ্ববিদ্যালয়ৰ ভিতৰতো অসমৰ 3খন বিশ্ববিদ্যালয়ে স্থান লাভ কৰিবলৈ সক্ষম হৈছে। দেশৰ 100খন শীৰ্ষ বিশ্ববিদ্যালয়ৰ তালিকাত গুৱাহাটী বিশ্ববিদ্যালয় 45নং স্থানত, তেজপুৰ বিশ্ববিদ্যালয় 46নং স্থানত আৰু 93 সংখ্যক স্থানত শিলচৰ আসাম বিশ্ববিদ্যালয় আছে। অনুৰূপভাৱে দেশৰ শীৰ্ষ 100খন অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ভিতৰতো অসমৰ 3খন মহাবিদ্যালয়ে স্থান অৰ্জন কৰিবলৈ সক্ষম হৈছে। এই অভিযান্ত্ৰিক মহাবিদ্যালয়সমূহ হৈছে 7নং স্থানত থকা গুৱাহাটী IIT, 48নং স্থানত থকা শিলচৰ নেশ্যনেল ইনষ্টিটিউট অৱ টেকন'লজি আৰু 73 সংখ্যক স্থানত থকা গুৱাহাটীৰ নেশ্যনেল ইনষ্টিটিউট অৱ ইনফৰ্মেশ্যন টেকন'লজি। পৰৱৰ্তী খবৰটো হৈছে 11 ছেপ্টেম্বৰত ডিফু ন্যায়িক আদালতত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় লোক আদালত। সমগ্ৰ দেশৰ লগত সংগতি ৰাখি কাৰ্বি আংলং জিলাতো অহা 11 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় লোক আদালত। কাৰ্বি আংলং জিলাৰ ন্যায় সেৱা প্ৰাধিকৰণৰ উদ্যোগত অনলাইন আৰু অফলাইন দুয়োটা মাধ্যমতেই অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় লোক আদালত। বৃহস্পতিবাৰে কাৰ্বি আংলং জিলাৰ ন্যায় সেৱা প্ৰাধিকৰণৰ সচিব নাগিব আহমেদে সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত কয় যে অহা 11 ছেপ্টেম্বৰত ডিপু ন্যায়িক আদালতত অফলাইন আৰু অনলাইন যোগে জিলাখনৰ বিভিন্ন ক্ষেত্ৰৰ 1300 গোচৰ নিষ্পত্তিৰ বাবে গ্ৰহণ কৰা হৈছে। ইয়াৰ মাজত ডিপু ন্যায়িক আদালতৰ গোচৰৰ বাহিৰেও APDCL বেংক, উপায়ুক্ত কাৰ্যালয়ৰ লগতে যান বাহনৰ গোচৰসমূহ নিষ্পত্তি কৰা হ'ব বুলি মন্তব্য কৰে। এই লৈ সংশ্লিষ্ট ব্যক্তিসকললৈ জাননী প্ৰেৰণ কৰা হৈছে। কোভিডৰ ভয়াৱহতাৰ বাবে আদালতলৈ আহিব নিবিচৰা ব্যক্তিসকলে গুগল মিটৰ জৰিয়তে লোক আদালতত অংশগ্ৰহণ কৰিব পাৰিব। ইয়াৰ বাবে জাননীত গুগল মিটৰ লিংক উল্লেখ কৰা হৈছে বুলি জানিবলৈ দিছে DLS সচিবগৰাকীয়ে।
জাননি পোৱা ব্যক্তিসকলে গোচৰ সন্দৰ্ভত নিজৰ অভিভক্তাৰ লগত যোগাযোগ কৰাৰ লগতে ডি এল এছ এই জাৰি কৰা ভ্ৰাম্যমাণ নম্বৰ 6901281636 নম্বৰত যোগাযোগ কৰিব পাৰে বুলি জনাইছে। লোক আদালতত অংশগ্ৰহণ কৰিবলৈ আহোঁতে সংশ্লিষ্ট গোচৰৰ লগত জড়িত ব্যক্তিসকলে পান কাৰ্ড, আধাৰ কাৰ্ড আদি যিকোনো চৰকাৰীভাৱে স্বীকৃতি থকা পৰিচয় পত্ৰ লগত আনিব লাগিব বুলি জনাইছে। পৰৱৰ্তী খবৰটো হৈছে 31 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে আয়কৰ ৰিটাৰ্ণৰ সময়সীমা, নতুন পৰ্টেলত সৃষ্টি হৈছে অসুবিধা। এতিয়াৰে পৰা 31 ডিচেম্বৰৰ ভিতৰত 2020-21 বিত্তীয় বৰ্ষৰ বাবে আয়কৰ ৰিটাৰ্ণ দাখিল কৰিবলৈ সক্ষম হ'ব। চৰকাৰে অন্তিম তাৰিখ 30 ছেপ্টেম্বৰৰ পৰা বৃদ্ধি কৰিছে। ইয়াৰ সৈতে বিলম্বিত বা সংশোধিত আয়কৰ ৰিটাৰ্ণ দাখিল কৰাৰ অন্তিম তাৰিখো 31 জানুৱাৰী 2022ৰ পৰা 31 মাৰ্চ 2022লৈ বৃদ্ধি কৰা হৈছে। এই তথ্য কেন্দ্ৰীয় প্ৰত্যক্ষ কৰ পৰিষদে প্ৰদান কৰিছে। পূৰ্বে আয়কৰ ৰিটাৰ্ণ দাখিল কৰাৰ অন্তিম তাৰিখ আছিল 31 জুলাইৰ পৰা 30 ছেপ্টেম্বৰ। উল্লেখ্য যে বিগত বছৰ কৰোনাৰ কাৰণে আয়কৰ ৰিটাৰ্ণ দাখিলৰ তাৰিখ 3 বাৰ বৃদ্ধি কৰা হৈছিল। চৰকাৰে এই বছৰ নিয়োগকৰ্তাৰ পৰা প্ৰপত্ৰ 16 পোৱাৰ সময়সীমা 2 বাৰ বৃদ্ধি কৰিছে। ইয়াৰ আগতে অন্তিম তাৰিখ আছিল 15 জুন 2021। ইয়াক প্ৰথমে 15 জুলাই 2021লৈ বৃদ্ধি কৰা হৈছিল আৰু ইয়াৰ পৰৱৰ্তী সময়ত ইয়াত 31 জুলাই 2021লৈ বৃদ্ধি কৰা হৈছিল। লোকসেৱা আয়োগৰ পৰীক্ষা অনুষ্ঠিত কৰা সন্দৰ্ভত চিৰাং জিলা প্ৰশাসনৰ গুৰুত্বপূৰ্ণ বৈঠক। সমগ্ৰ অসমৰ লগতে চিৰাং জিলাতো 12 ছেপ্টেম্বৰত অনুষ্ঠিত হ'বলগীয়া অসম লোকসেৱা আয়োগৰ সন্মিলিত প্ৰতিযোগিতামূলক পৰীক্ষা 2020 পৰিচালনা কৰাৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে জিলা প্ৰশাসনে। এই সন্দৰ্ভত চিৰাং জিলাৰ উপায়ুক্তৰ সভাকক্ষত উপায়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহৰ সভাপতিত্বত এখন বৈঠক অনুষ্ঠিত হয়। এইবাৰ চিৰাঙৰ 2টা কেন্দ্ৰত মুঠ 346 জন প্ৰাৰ্থীয়ে পৰীক্ষাত বহিব। ইয়াৰে কাজলগাঁও হাইস্কুল কেন্দ্ৰত 174 আৰু কাজলগাঁও ছিনিয়ৰ ছেকেণ্ডেৰী কেন্দ্ৰত 170গৰাকী পৰীক্ষাৰ্থীয়ে বহিব পৰীক্ষাত। ইতিমধ্যে জিলা প্ৰশাসনে কৰ্মকৰ্তাসকলক পৰীক্ষাৰ দায়িত্ব নিয়োজিত কৰিছে। পৰীক্ষাৰ বাবে কোঠা, আসনৰ ব্যৱস্থা কৰাৰ লগতে সংবাদমেলযোগে অসম লোকসেৱা আয়োগে জাৰি কৰা নিৰ্দেশনা প্ৰচাৰৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে। অসম লোকসেৱা আয়োগে নিৰ্দেশ দিছে যে যিসকল পৰীক্ষাৰ্থীয়ে প্ৰথম পালি কোভিড প্ৰতিষেধক লৈছে তেওঁলোকে RT-PCR বা RAT পৰীক্ষাৰ ঋণাত্মক ফলাফলৰ নথি লগত আনিব নালাগে। কেৱল প্ৰতিষেধক লোৱাৰ প্ৰমাণপত্ৰৰ প্ৰতিলিপি লগত আনিব লাগিব। আনহাতে যিসকল পৰীক্ষাৰ্থীয়ে এতিয়াও কোভিড প্ৰতিষেধক গ্ৰহণ কৰা নাই তেওঁলোকে পৰীক্ষাৰ 72 ঘণ্টাৰ আগত RT-PCR বা পৰীক্ষাৰ 48 ঘণ্টাৰ আগত RAT পৰীক্ষাৰ ঋণাত্মক ফলাফলৰ নথি লগত আনিব লাগিব। যিসকলে এইসমূহ নথি অনাত ব্যৰ্থ হয় পৰীক্ষা কেন্দ্ৰত প্ৰৱেশৰ পূৰ্বে তেওঁলোকৰ কোভিড পৰীক্ষা কৰোৱা হ'ব। কোভিড আক্ৰান্ত পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰিব বুলি জনাবলৈ দিছে জিলা উপায়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহে। পৰীক্ষাৰ্থীসকলে মাস্ক, ফেচ শ্বিল্ড, হেণ্ড গ্ল'ভ পৰিধান কৰাৰ লগতে আৰু সামাজিক দূৰত্ব বজাই ৰখাটো বাধ্যতামূলক। পৰীক্ষাৰ্থীসকলে 0.5 মিলিলিটাৰ ছেনিটাইজাৰৰ বটল লগত নিব পাৰিব আৰু প্ৰতিজন পৰীক্ষাৰ্থীৰ থাৰ্মেল স্কেনিং কৰা হ'ব। সকলো পৰীক্ষাৰ্থীয়ে কমেও পৰীক্ষাৰ 1 ঘণ্টাৰ আগত পৰীক্ষা কেন্দ্ৰত উপস্থিত হ'ব লাগিব। পৰীক্ষা আৰম্ভ হোৱাৰ 30 মিনিট আগত পৰীক্ষাৰ কোঠাসমূহ খুলি দিয়া হ'ব। পৰীক্ষা আৰম্ভ হোৱাৰ 20 মিনিটৰ পাছত কোনো পৰীক্ষাৰ্থীক পৰীক্ষাগৃহত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। পৰীক্ষাৰ্থীয়ে পৰীক্ষাগৃহত কেৱল নীলা বা ক'লা ৰঙৰ বল পেন ব্যৱহাৰ কৰিব পাৰিব, কিন্তু পেঞ্চিল, জ্যামিতিক সঁজুলিৰ বাকচ, পানী বটল, কিতাপ, কাগজ, মোবাইল ফোন, ঘড়ি, কেলকুলেটাৰ, কেমেৰা, পেন ড্ৰাইভ বা আন কোনো ধৰণৰ বৈদ্যুতিক সামগ্ৰী আৰু মোনালৈ পৰীক্ষাগৃহত প্ৰৱেশ কৰিব নোৱাৰিব। লগতে সবাত জিলাখনৰ টীকাকৰণ কাৰ্যসূচী সম্পৰ্কেও আলোচনা কৰা হয়। জিলাখনত 358,000 লোকক প্ৰতিষেধক প্ৰদানৰ লক্ষ্যৰে টীকাকৰণ অভিযান আৰম্ভ কৰা হৈছিল আৰু এতিয়ালৈকে 2,20,000 লোকক প্ৰতিষেধক প্ৰদান কৰা হৈছে। বাকী লোকসকলক প্ৰতিষেধক প্ৰদানৰ বাবে জিলাৰ সকলো চিকিৎসালয় আৰু স্বাস্থ্যকেন্দ্ৰসমূহত কোভিড প্ৰতিষেধক কেন্দ্ৰৰ ব্যৱস্থা কৰি 10 ছেপ্টেম্বৰৰ পৰা কোভিড প্ৰতিষেধক প্ৰদান কৰিবলৈ জিলা উপায়ুক্তই জিলাৰ স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকক নিৰ্দেশ দিয়ে। সকলোকে ৰাইজে তেওঁ প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে। পৰৱৰ্তী খবৰটো হৈছে তৃতীয় চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ বদলি কৰিব পাৰিব জিলা উপায়ুক্তই। DC-সকলক অধিক কৰ্তৃত্ব দি অধিসূচনা জাৰি কৰিলে দিছপুৰে। এতিয়াৰে পৰা জিলা উপায়ুক্তসকলে ৰদ বদল কৰিব পাৰিব জিলাত কৰ্তব্যৰত সকলো বিভাগৰ তৃতীয় চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আৰু চিকিৎসা খণ্ডত কৰ্তব্যৰত নাৰ্ছ, লেবৰেটৰী টেকনিচিয়ান আৰু কনিষ্ঠ অভিযন্তাসকলক। অৱশ্যে ষষ্ঠ অনুসূচীৰ অধীনৰ জিলাসমূহ এই
এক্তিয়াৰ পৰা বাদ পৰিব। এই বিষয়ত অধিসূচনা জাৰি কৰিলে ৰাজ্যৰ পাৰ্চনেল বিভাগৰ প্ৰধান সচিব নীৰজ বাৰ্মাই। ৰাজ্যৰ সেৱা সুচল কৰাৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত এই সিদ্ধান্ত লোৱা হৈছিল আৰু কেবিনেটৰ সিদ্ধান্তৰ পিছত অধিসূচনা জাৰি কৰিলে চৰকাৰৰ পাৰ্চনেল বিভাগে।